গুৱাহাটী মহানগৰবাসীৰ আতংকৰ আন এক নাম হৈ পৰিছে উন্মুক্ত নলা বা যিসমূহ ৰাজপথত খান্দি থোৱা মৰণফানদীৰ গাত কিয়নো গুৱাহাটী মহানগৰীত যদি চোৱা যায় দুহেজাৰ তিনি চনত আৰম্ভ হোৱা নলা নৰ্দমাত পৰি যি মৃত্যুৰ সংখ্যা প্ৰত্যেক বছৰে বৃদ্ধি পাই আহিছে উন্মুক্তভাৱে তেখেতসকলে নলাসমূহ কান্দি থৈ দিছে আৰু সেই নলাসমূহ কাটি থোৱাৰ বাবে এতিয়া মহানগৰবাসীৰ আতংকৰ নাম হিচাপে বিবেচিত হৈছে নমস্কাৰ মই উৎপল হালৈয়ে নিউজ এটিন অসম নৰ্থ ইষ্টৰ যিসকল ফেচবুকৰ দৰ্শক আছে তেখেতসকলক স্বাগতম জনাইছোঁ আৰু মহানগৰবাসীৰ দুখবৰ দিবলৈ ওলাইছোঁ কিয়নো প্ৰত্যেক কিনে যি চোৱা যায় খৰালি সময়ত তেখেতসকলে যিসমূহ বিভাগীয় কৰ্তৃপক্ষ আছে তেখেতসকল নিমামমা হৈ থাকে বাৰিষা সমাগত হোৱাৰ লগে লগে তেখেতসকলে নলা নৰ্দমাকে ধৰি যিসমূহ কাম থাকে সেই কামসমূহ হাতত লোৱা পৰিলক্ষিত হৈছিলে আৰু অবিনাশ যি কথা কোৱা যায় তেতিয়াহ'লে সকলোৱে জ্ঞাত হৈছে যে এটা মৃতদেহ এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই যিটোক লৈ সমগ্ৰ অসমে এক প্ৰকাৰ চাঞ্চল্য বিৰাজ কৰিছে বা সমগ্ৰ অসমৰে সচেতন মল চিন্তিত হৈছে য'ত উন্মুক্ত নলাত পৰি বিগত ঘণ্টাৰ পিছত ঘণ্টা ধৰি অভিযান চলাইছে কিন্তু উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰু এই যি দৃশ্য দেখুৱাইছোঁ এয়া হৈছে মহানগৰীৰ সাওকুছিৰ দৃশ্য আৰু এইটো হৈছে নেপালী মন্দিৰৰ পৰা যদি চোৱা যায় লখৰা সংযোগী মূল পথছোৱা য'ত উন্মুক্তভাৱে নলা নিৰ্দেশনা তেখেতসকলে কাটিছে কিন্তু কোনো ধৰণৰ বেনাৰ লগোৱা নাই সতীৰ্থ দৃশ্য দেখুৱাব যে এখন টি মাত্ৰ টিং এই টিংখনত যদি চোৱা যায় এডাল মাত্ৰ পূৰণ চিন লগাই থৈ দিছে বা ক্ৰচিং চিন এটা লগাই থৈ দিছে তাৰ বিপৰীতে কোন কোম্পানীয়ে নিৰ্মাণ কৰিছে কিয় ৰাস্তাটো ব্লক কৰা হৈছে সেই কিন্তু কোনো ধৰণৰ কথা কোনো স্থানত লিখা নাই প্ৰত্যেক দিনে যদি চোৱা যায় এই ৰাজপথছোৱা যদি কথা উল্লেখ কৰোঁ লখৰাৰ পৰা নেপী মন্দিৰ সংযোগৰ পথছোৱাত পূৰ্বে যেতিয়া অমিত শ্বাহ আহিছিলে তেতিয়া নিশাৰ ভিতৰতে চকচকীয়া কৰি দিয়া হৈছিলে পৰৱৰ্তী পৰ্যায়ত খেল অনুষ্ঠিত হ'ল খেল যেতিয়া আৰম্ভ হ'ল আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত খেল বা আই পি এল অনুষ্ঠিত সময়ছোৱাতো নিশাৰ ভিতৰতে চক চকী কৰি দিয়া হৈছিলে তাৰ বিপৰীতে যি চোৱা যায় প্ৰত্যেক দিনে কিন্তু ৰজা আহিলেহে এক প্ৰকাৰ সাধাৰণ জনতাই তেখেতসকলে সু শান্তি লাভ কৰে বা এই ৰাজপথ চোৱাৰে যোৱাত সুবিধা হয় তাৰ বিপৰীতে যি চোৱা যায় এই ৰাজপথছৰা ৰাজপথ চোৱাৰে সাধাৰণ জনতাই কিন্তু প্ৰত্যেক দিনে যি চোৱা যায় দুৰ্ভোগ ভুগিবলগীয়া হয় এই যিটো কথা উল্লেখ কৰিছোঁ এই যি নলা খণ্ডন কাৰ্যসূচী চলি আছে এই নলাটো কোন প্ৰতিষ্ঠানে খান্দিছে সেয়ে কোনো ধৰণৰ ইয়াতে কথা উল্লেখ নাই সমান্তৰালভাৱে এখন মাত্ৰ টিঙৰ বেৰা দিছে সতীৰ্থে দেখুৱাইছে যে এখন মাত্ৰ টিং ইয়াতে কোনো ধৰণৰ কোন প্ৰতিষ্ঠানে কৰিছে কিমান দিন লাগিব বা কি কি ইয়াতে সতৰ্ক বানি দিয়া নাই সাৱধান বানি দিয়া নাই বা কোন কোন প্ৰতিষ্ঠানে ইয়াতে নিয়োজিত হৈ আছে য'ত বিভাগীয় কৰ্তৃপক্ষক বাৰম্বাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে সততে নিৰ্দেশনা দিয়ে এক প্ৰকাৰ মুখ্যমন্ত্ৰীৰ যি বতৰা সেই বতৰা কিন্তু অসাৰ হোৱাহে পৰিলক্ষিত হৈছিলে আৰু ইয়াৰ সচেতন লোক এ পি ডাব্লিউৰ সাধাৰণ সম্পাদক ডাঙৰীয়া আছে তেখেতৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম কি ক'ব গোটেইখিনি কথা বাৰিষা দে তেখেতসকলে খান্দে নেকি বা যিখন টিনৰ বেৰা দিছে সেইখনতো যদি চোৱা যে কোনো ধৰণৰ কোন প্ৰতিষ্ঠানে কাম কৰিছে কোনো ধৰণৰ ইয়াতে নাম নাই নামটোতকৈ ডাঙৰ কথা হ'ল আপোনাৰ যেতিয়া ৰাস্তা এটা মানে ৰাতিৰ ভিতৰত ব্লক কৰে মই গুৱাহাটীত আজি এই যেতিয়াৰ পৰা পাইপ পানীৰ পাইপবিলাক বঢ়াই আছে তেতিয়া আমি চাইছোঁ আৰু আমি বহুত ফটো কালেকশ্যন কৰিছিলোঁ গোটেই গুৱাহাটীৰ মানে ইলেকশ্যনৰ বিশেষকৈ ইলেকশ্যনৰ সময়ছোৱাত আৰু মই সেইবোৰ লিখিছিলোঁ যে গোটেই গুৱাহাটীখনত ৰাতি আপোনাৰ ঘপকৈ আহি আপোনাৰ ৰাস্তাটো কাটি থৈ গুচি যায় ছাপ'জ আজিৰ পৰা দুমাহ তিনিমাহ আগত বনোৱা ৰাস্তা এটাও ঘপকৈ আহি ৰাতি কাটি পাইপডাল বহাই থৈ গুচি যায় ইয়াত দুটা কথা জড়িত হৈ থাকে যে ইয়াৰ স্ক'পটো কি থাকে এটা ৰাস্তা যেতিয়া ভাঙি পেলোৱা হয় তাত পাইপডাল বঢ়াই দিয়া হয় তাৰ পাছত সেই ৰিপে ৰিপেয়াৰিঙৰ যিটো প'চন সেইটো কেনেকুৱা স্ক'পত লিখা থাকে তুমি জানিব লাগে প্ৰথম কথা কাৰণ আমি দেখিছোঁ য'ত য'ত ডি চি কমপ্লেইন কৰা হৈছে সেই ৰাস্তাসমূহ কিন্তু বা য'ত ৰাইজে আকুৰ গোচ হৈ লাগিছে তাত যেনেকুৱা কণ্ডিশ্যনত খান্দিছিল ঠিক তেনেকুৱা কণ্ডিশ্যনত আকৌ ৰিপেয়াৰিং কৰি থৈ গুচি গৈছে কিন্তু য'ত ৰাইজে একো মাত দিয়া নাই তাত মানে যেনেকৈ পাইছে তেনেকৈ মানে জ্বৰ তাপলি মাৰি তেওঁলোকে পাইপটো বহোৱাৰ পিছৰ কামখিনি কিন্তু তেওঁলোকে ফিনিচিং একো কৰা নাই এতিয়া কথাটো হ'ল যে আপোনাৰ আমি এইটো চাই যদি আমাৰ এইটো মে মানে মুখ্য ৰাস্তা আমাৰ এইটো গড়ভাঙা সংযোগী পথ এতিয়া ৰাতিৰ ভিতৰত ছাডেনলি তেওঁলোকে যদি ৰাস্তা এটা খান্দি পেলায় আৰু যদি একদম এনেকৈ ফলক নাই আপুনি চাব পাৰে এই যিটো গাঁতাডলকে খান্দি থৈছে আৰু সেইটো এটা ৰাস্তাৰ পৰা গাড়ী এনেকৈ ওলাই আহি আছে অকণমান ইফাল সিফাল হ'লে ইয়াত মানুহ হাণ্ড্ৰেড পাৰ্চেণ্ট ঢুকাব আৰু দ্বিতীয় কথা আপুনি যিটো কথা কৈছে দুৰ্ভাগ্যজনক কথা প্ৰত্যেক বছৰে আমাৰ গুৱাহাটীৰ নলাত পৰি বহু সৰু সৰু বাচ্ছাৰ মৃত্যু হৈছে এইক্ষেত্ৰত এটা কথাই কওঁ যে মানে ৰাইজকো এটা অনুৰোধ যে মানে আমাৰ যিটো নলা নৰ্দমাখিনি আছে আমাৰ আমাৰ দুৰ্ভাগ্য এইটো যে আমি এখন এনেকুৱা দেশৰ বাসিন্দা যে মানে ইয়াত যদি আপোনাৰ ভালকৈ গৈ আছে আপুনি চকু মুজি নাযাব ফোনত কথা পাতি নাযাব একদম সচেতনভাৱে যাব আনকি মই এনেকুৱা এটা মই সম্ভাৱনা দেখা পাইছোঁ মই মানে বিভাগকো মই ক'ব বিচাৰোঁ এই পাণবজাৰৰ আশে পাশে যিবিলাক পি ডব্লিউ ডিৰ তেওঁলোকৰ ফুটপাথবিলাক আছে তাত পি ডব্লিউ ডি লিখা থকা কিছুমান প্লাষ্টিক এনেকুৱা এটা ফাইবাৰজাতীয় বস্তুৰ কিছুমান তেওঁলোকে মানে হেৰি ব্লক কৰা আছে খোজকাঢ়োতে অলপ ভালকৈ চাব আমি যেতিয়া খোজকাঢ়ো নাই তাত এখন দুখন ভৰি একেলগে দিব নালাগে পটককৈ সেইখন সোমাই গৈ যদি মানুহজন নালাত নলাত সোমাই যায় একদম দাঢ়ি ভদৰটো ওলাব তাৰমানে তো এই কোৱালিটি অফ দা মানে কোৱালি যিটো কামৰ কোৱালিটি বা যিবিলাক বস্তু লগোৱা আছে এইটো ৰাইজৰ লগত হেতালি খেলা কিছুমান কাৰবাৰ কৰা হৈছে আজি ছাপ'জ এই যিখিনি খান্দিছে নিশ্চয় এটা বিভাগৰ তত্বাৱধানত হৈছে ইয়াৰ নিশ্চয় বিভাগীয় এগৰাকী বিষয়া আছে যাৰ তত্বাৱধানত এই কামখিনি হৈ আছে প্ৰথম নৈতিক দায়িত্ব তেওঁৰ যে গোটেইখিনি সুৰক্ষিতভাৱে সেই মিজাৰটো লোৱা হৈছে নে নাই আৰু তাৰ পাছতহে মিজাৰমেণ্ট আহিব তেওঁলোকে কি কৰি আছে কিন্তু ৰাইজৰ সুৰক্ষাটো প্ৰথম কিন্তু আমি যেনেকৈ এটা ভাল ভৱিষ্যতৰ কাৰণে ডেভেলপমেণ্ট উন্নয়নৰ কাৰণে আমি যেনেকৈ ৰাস্তাটো খান্দিছোঁ কিবা এটা নতুন প্ৰজেক্টৰ কাৰণে খান্দিছোঁ একে সময়তে কিন্তু যিখিনি জনতা আমি সৰ্বসাধাৰণ লোক তেওঁলোকৰ জীৱনৰ যিটো জীৱনৰ লগত হৈ হেতালি থাকিব নালাগে ৰাতিৰ কথাবিলাক আমি জানো ভালকৈ গুৱাহাটীত কি চলি থাকে এখন গাড়ী যদি অকণমান জ্বৰ আহি ইয়াত পৰে ৰাতিৰ ভিতৰত কি হৈ থাকিব এইটো কোনেও ক'ব নোৱাৰে গতিকে মানে লাইভ সময় নাপায় নেকি বাৰিষা তেওঁলোকৰ এইবিলাক প্ৰচিডিয়ৰবিলাকে সেনেকুৱা তাৰমানে আপোনাৰ টেণ্ডাৰিং কৰিব এই কৰিব তে কৰিব যায় ৱৰ্কৰ্ডাৰ দিয়ালৈকে সদায় বাৰিষাই হয় আপুনি চাব এতিয়া মথাউৰিবিলাক ছিঙি আছে অথচ যিবিলাক কাম খৰালিত অলপ অলপো যদি তেওঁলোকে ল'লেহেঁতেন ব্যৱস্থা এই আজি ৰাইজৰ ইমান দুৰ্ভোগ নহয় কিন্তু খৰালি সময়খিনিত তেওঁলোকৰ টেণ্ডাৰিং এই এই টাইপতে তেওঁলোকৰ সময়খিনি গুচি যায় যেতিয়ালৈকে ঠিকাদাৰে ৱৰ্ক আৰ্ডাৰ পায় তেতিয়ালৈকে অৱস্থাটো এনেকুৱা হয় আছিলে এ পি ডব্লিউৰ সাধাৰণ সম্পাদকৰ মন্তব্য উল্লেখ কৰিব বিচাৰিছো যে এয়া এটা মূল সংযোগী পথ নিশাৰ ভিতৰতে যি চোৱা যায় এক প্ৰকাৰ দৃশ্য দেখুৱাব য'ত মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশনা দিয়ে বাৰম্বাৰ যে কোনো ধৰণৰ মেইন হল থাকিব নোৱাৰিব উন্মুক্ত অৱস্থাত থাকিব নোৱাৰিব বা পূৰ্বৰে পৰাও এটা পৰিকল্পনা কৰিহে কাম কাজখিনি কৰা হ'ব এই মুহূৰ্তত যি দৃশ্য দেখুৱাইছে সতীৰ্থ ইয়াতে এডাল পাইপ বহাইছে এইডাল কিহৰ পাইপ পানীৰ পাইপে নে গেছৰ পাইপ নে অন্যান্য বিদ্যুৎ সংযোগী পাইপ সেয়া কিন্তু কোনো ধৰণৰ এখন বেনাৰ নাই বা ফলক নাই আৰু সমান্তালৈৰ কাষেৰে ভূপেন হাজৰিকা পথ চোৱা গৈছে যদি ভূপেন হাজৰিকা পথ চোৱাৰ পৰা যদি লোক আহে আহি তেতিয়াহ'লে তেখেতসকলে এই স্থানত এতিয়া আজিৰ দিনটোতভাৱে তেখেতসকলে কোনো কাৰণতে পথৰে ওলাব নোৱাৰে বা পূৰ্বৰ পৰা নতুন নিৰ্দেশনা দিয়া নাই যদি জৰুৰীকালীন বাহন এখন ভিতৰৰ ভাগলৈকে যাব লগা হয় যদি হঠাৎ নঘটক এজন জৰুৰীকালীন বাহন বিশেষকৈ এম্বুলেঞ্চ হওক যদি এম্বুলেঞ্চ মাতিব লগা হয় তেতিয়াহ'লে কি অৱস্থা হ'ব ঠিক একেদৰে যদি অগ্নি নিৰ্বাপনৰ নিচিনা ঘটনা সংঘটিত হয় তেতিয়াহ'লে বাহনখন কেনেকৈ যাব কোনো ধৰণৰ এটা পৰিকল্পনা নাই পৰিকল্পনাবিহীনভাৱে তেখেতসকলে খনন কাৰ্য আৰম্ভ কৰি গৈছে এক প্ৰকাৰ কাৰো কথাত কাণ হেৰ নাই বা গুৰুত্ব প্ৰদান কৰা নাই